Hello everyone, welcome back to my YouTube channel, Smilewithniharika. Apnaloke hokolure bhalne, moyo etia olokman thike asu. Aji amar ghorot naam patibole ulaise, bhabilu nai aji okonman vlog keoke banao, montu bhal lagibo. Room tu dikhe thik thak korile, baki ekhini kapur dhubologe moi tolote rakhi disu. Karon aji jehetu amar oporote gukhai ghor ase, tate naam patibo, kapur bu mel dile ako dikdar hobo je, eto kane ekhini japi meli bereg eta roomote rakhi dibo lagibo, khaile dhubo parim. তার পিছত এতিয়া হেই নামৰ বস্তুবোৰ ওপৰলৈ শিফট কৰিব লাগে মই লাহেলে অকমান ধৰিব পাৰিম আৰু কাপোৰটো খলাই লওঁ তাৰ পিছত এখিনি আপোনালোকক দেখাই আছো ৰব ৰাতিকে আছে নাম তো হে দেখি খোৱাই বৈ পঠিয়ালো মই আজি হে নিজে মানে পটাপট ৰুটি তাক বনাই দিলোঁ বাকি মাহতে সবে জলপান খালে মই পাকঘৰ বনোৱা মেলা কৰাই নাই বৰু মই কাটা মেলাহে কৰি আছিলোঁ বাসন ধোৱা মেলা সো আজি বনালোঁ আৰু ফ্লবিতা হে ওপৰত থলুহি থৈ মেলি মই দেখাম দেই মাহঁতৰ খেতি আপোনালোকক এবাৰ মই এটা ভিডিঅ' দেখাইছিলোঁ তেতিয়া পুলিবোৰ হৈছিলে তেতিয়াতো ঠাণ্ডা দিন আছিলে এতিয়া আমাৰ ঘৰত পুৰা বিলাহী কেৰেলা গোটেইবোৰ হৈছে মানে জলকীয়ালৈকে মই এতিয়া যিকেইটা আছে সেইকেইটা অলপ অলপকৈ দেখাইছোঁ বৰ ৰ'ব লাহে লাহে পাৰিছোঁ ইয়াত এনেকুৱা বেঙেনা কৰিছে মায়ে তাৰপৰা ওপৰলৈ যাম ৰ'ব এফালে মই খুব কমেই আহোঁ এইকেইদিন গাটো বেয়া কাৰণে অকণমান মূৰটো ঘূৰাই মেলি থাকে যে তো আজি আহি দেখাইছোঁ আৰু আপোনালোকক এয়া এফালে ফুল দিছে এই অকণমানি আমজোপাতে আম লাগিছে কিন্তু আপোনাৰ এয়া দেখিছেনে সৰি সৰি গৈছে ইমান যে বেয়া লাগিছে দেখি পিনি কেইবাটাও সৰি গ'ল বহুতখিনি লাগিছিলে বতাহাতে আপোনাৰ বহুতখিনি গুচি গ'ল তাৰপিছত কেইটামান আছিলেগৈ তাৰপৰা এয়া দিছে কেনেকৈ সৰিছে অকণি অকণি খাবও নোৱাৰি আপোনাৰ তাৰপিছত এইফালে ৰঙলাও আছিলে দুটা লাগি দুটা সেইদিনাখন লৈ গ'ল তাৰপৰা গছজোপা কাটি দিলে মেবি আৰু এইফালে জলকীয়াখিনি আৰু এইফালে নেমু গছ দি থোৱা আছে এইফালে জলকীয়া এয়া বীজ জলকীয়া বীজ জলকীয়া বহুতকেইটা খোৱাও হ'ল অলৰেডি আৰু ইয়াত লাগি আছে নাইকিয়া হৈছে বস্তু কোমোৰা অ কোমোৰা লগা নাছিলে লাও আছিলে তেনেকৈ বেঙেনাও লাগিলে এইটো আপোনাৰ এ শ্বেপটোৰ বেঙেনাটো দীঘলটো নহয় অকণি অকণি যিটো যে সেইটো এইটো অঁ সেয়া কোমোৰা চাওক লাগি আছে চাত বাগানেই হয় এনেকৈ আপোনাৰ কুহিলা টাব এনেকুৱাতে কৰিছে চাওক এইফালে গোটেইখন আছিলে লাগি পিনি খালি আপোনাৰ লাগি মেলি শেষ হ'ল যে গছখিনি পাপাই চাগে কাটি বেলেগ পুলি ৰুই দিছে আৰু এইফালে নেমু বিলাহী আমাৰ কিমান দিনৰ পৰা যে কিমান যে খুৱাইছেও বিলাহীকেইজোপা এতিয়াও কেইটামান লাগি আছেগৈ আৰু আজিও মায়ে নিছে আজি আমাৰ ঘৰত নাম পাতিব যে বিলাহী কিনাই নাই ঘৰৰ বিলাহীয়ে হৈ যাব মানে ইমানেই আছে তাৰপৰা তিতা কেৰেলাকেইটা যে বৰ ডাঙৰ ডাঙৰ হৈছে আপোনালোকক দেখাবলৈ এতিয়া লাগিয়ে থাকিলে দেখাম বাৰু চিয়'ৰ এয়া বেঙেনা লাগি আছে এইটো বেঙেনা ভাল লাগে দিয়কচোন মা পাপাই পূৰা লাগি থাকে আমিও শিকিব লাগিব লাহে লাহে দেখি আছোঁ মোৰ ফুলৰ কাৰণে হেঁপাহ বেছি মা পা শিকিব লাগিব ফুলটো তাৰপিছত এইফালেও আছে গছ সেইফালে কচু আছে দেখিছে এইখিনি কচু তাৰপৰা অমিতা এয়া তিতা কেৰেলা গছ দেখিছে তিতা কেৰেলাকেইটা চাইজ চাওকচোন ইমান ধুনীয়া যে হৈছে খালি মই খাব পৰা নাই মোৰ গেছৰ প্ৰব্লেম এটা নতুনকৈ যিটো হৈ গ'ল এইটো কাৰণে এইবোৰ বন্ধ সেয়া আৰু কলি লাগি আছে এইফালে কলো ৰুই থৈছে তলত আনাৰস আছে মাটি কঁঠাল এইফালে বিলাহী এটা লাগি আছে জোপাত আৰু মই অলপ দিনৰ আগত আহিব লাগিছিলে ভৰপূৰ বস্তু লাগি আছিলে ইয়াত মোৰ অহাটো অকণমান দেৰিয়ে হৈ গ'ল একচুৱেলি কোৱা কৈছিলে আপোনালোকক মোৰ পিঠা খোৱা হ'ল তাৰপাছত এই তেতিয়া অলপ দৰৱ খোৱা যিটো হ'ল তাৰ ছাইড ইফেক্ট টাইপত মানে গেছ হৈ গ'ল বহুত বেছি তো এতিয়া আপোনাৰ আজি মোৰ গেছৰ প্ৰব্লেমত পৰা আজি পাঁচদিন নহয়
7 দিন মান হৈছে গৰ এটা ফাইনালি অকনমান ভাল পাইছো ৰাতিপুৱা আপোনাক দেখাইছিল যে ভাত কাটে মানত পানী ঢালি তেনেকে খাও মানে বেলেগ সব বন্ধ মানে খোৱা আৰু খাব পৰা ভালকে হোৱাই নাই হজম ভালকে নহয় হজমৰ দৰৱ খাইছো আৰু পৰে ইমানকে অহামেলা নাই মানে অলপ উইক হৈ আছো যে দিকে ভয় কৰে মোৰ সুঘ্ৰাব বুলি প্ৰেছাৰটোও লৈয়ে থাকে তো এটা ভাল পাইছো বুলো নাই দেখাও এইটো আপোনালোকক কৈছিলো যে মৌমাখি কাৰণে সব কিমান থাকে এবোৰ ইয়াতে সোমাই এটা গছখিনি বাছি যায় আৰু ফুল ইয়াত আছে মোৰ আমাৰ বেলকনিটো বৰ লগাবলৈ মন আছে বাগান ভিলা নে কি বুলি কয় যে সেইজোপা বৰ মন আছে বলক তললে যাওঁ এইবোৰ মাহঁতৰ সাৰ দেখিছে সেইবোৰ উঠি আকৌ দৰৱ এয়া খাই লওঁ পৰিছেহে 12 বজাতে টোপনি ধৰিলে গৰম এদিন পৰিছে 12 বজাতে টোপনি ধৰিলে এনেকে ফুৰিবলৈ হ'লে এগুম ৰাতিপুৱা উঠি খানা খাই আকৌ এঘুমতি মাৰি আকৌ আবেলি এঘুমতি মাৰি মোৰো দৈ চাই একো খাব ন ভাবচোন মই ইমান টেঙা খাবলৈ মন গৈছে আৰু নেমু তুমি কি দাইলত দিবা নেকি একো নাখাওঁ দৰৱখিনি খতম হৈ যোৱাৰ পিছত লাহেকৈ খাবলৈ ষ্টাৰ্ট কৰিব পাৰিম চাগে ডিঙিটোৰ কাৰণে দাদাই দিয়া নাই চাগে মই আকৌ টেঙা বেছি খাওঁ এইটো খোলাটো যোৱা নাইতো চেনৰ পৰা আহিলোঁ আহি মোৰ বাথৰুম লাগিলে আকৌ গা চা ধুই মেলি ল'লোঁ ধুনীয়াকৈ লৈ মেলি এতিয়া মই ভাবিছোঁ ইমান গৰম পৰিছে আৰু মোৰ চব্জি কিবা খাবলৈ মনটো যোৱা নাই সেইটো কাৰণে ভাবিছোঁ আলু এটা বইল কৰি ল'ম পইতা ভাত খাম পইতা ভাতেই খাই আছোঁ এইকেইদিন আৰু সেইটোৱে মোৰ কাৰণে বৰ মানে কৈছোঁ নহয় অমৃত নিচিনা কাম কৰিছে একো প্ৰব্লেম দিয়া নাই মোক সেই জাষ্ট খাই বৈ আহিলোঁ আহি পিনি এতিয়া দৰৱকেইটা খাই মেলি লওঁ তাৰপিছত এতিয়া 3টা বাজিল অলৰেডি মই ভিডিঅ' এডিট কৰিলোঁ আপলোড কৰা নহ'ল আৰু দেৰি হৈ যাব যে এতিয়া নিদিওঁ আজি কাইলৈ দি দিম বাকী এতিয়া বাচন ধুলোঁ ধুনীয়াকৈ পইতা ভাত খালোঁ তাৰপৰা এতিয়া দৰৱ খাই অকণমান ৰেষ্ট কৰি লওঁ ইভিনিং ধুনীয়াকৈ উঠি মেখেলা চাদৰ পিন্ধি বেছি আপ ডাউনটো কৰিব নোৱাৰিম মই তো সেইটো কাৰণে তলৰে যিখিনি কাম চাহ তাহ বনোৱা সেইখিনিকে অকণমান কৰি দিম আৰু ডেইলি মই ৰেডি হৈ গ'লোঁ একদম 15 মিনিটত পটাপট ৰেডি হৈছোঁ আজি যে বেলেগ গৰম আকৌ দেই মুখত অকল পাউডাৰ অকণমানকে লগাই দিছোঁ আৰু বাকী অকণমান আজি ভালকৈ আছোঁ বহুত দিনৰ মূৰত ভালকৈ কাপোৰ চাপোৰ পিন্ধিছোঁ মনটোৱে ভাল লাগি গৈছে এতিয়া যাওঁ দেই ভকত আহিলে ওপৰত এয়া আহিলোঁ আহি পিনি চাহ তাহখিনি ৰেডি কৰি দিলোঁ মায়ে আৰু তাই নিছে ওপৰলৈ মায়ে সেয়া কৰি দিম বুলি ক'লে তাৰপিছত তাই লৈ গৈছে মন লৈ যোৱা সেয়াই আৰু বাকী মিঠাই ভুজিয়া তাৰপিছত মানে মিঠাই আপোনাৰ লালমোহন কালাগান আৰু ভুজিয়া তেনেকৈ আৰু তাৰপৰা এইফালে পানী উতলাই থোৱা আছে আৰু মানুহ আহিলে চাহ দিব পৰাকৈ আপোনালোকক দেখাবলৈ নহ'লে আহি আকৌ পটাপট সেইখিনি কৰাত লাগি গ'লোঁ যে থাকি গুচি গ'ল এয়া খানা এই মাত্ৰ সেয়া কৰিলোঁ তাৰপৰা নাম ল'ব ষ্টাৰ্ট কৰিছে আৰু দুগৰাকীমান নতুনকৈ আহিলে তেওঁৰ কাৰণে চাহ নিব আহিছোঁ পূৰা জলদি জলদি নামি আছে পৰিব চাব একেবাৰে তালিকা লৈ যাওঁ নেকি জেঠাৰ লগতে খাব পাৰিব জেঠাৰ লগতে খাব পাৰিব লৈ যাওঁ নেকি বাৰু হৈ যাব চাহ মা ওপৰলৈকে আহক এইফালে বনোৱা ষ্টাৰ্ট হৈ গ'ল আৰু এওঁলোকে কটা মেলাখিনি কৰি দিছে তো এয়া এগৰাকীয়ে নেখালে লৈ আহিছোঁ তললৈ আৰু নতুনকৈ এগৰাকী আহিছে তো তেওঁৰ কাৰণে চাহ কাপ বনাই লৈ যাওঁ প্ৰথমে 24 ঘণ্টাত 23 ঘণ্টা শুব তাহলে 22 ঘণ্টা শুব 21 ঘণ্টা শুব 20 ঘণ্টা শুব
গৰমত কলা হৈ আহিছে তাকো চাহ দিওঁ আৰু এজন ভকত আহিছে এইবাৰ প্লাবিলাক পঠিয়াম আৰু নোৱাৰিছোঁ মই উঠোঁতে ইমান দিগদাৰ নাপাওঁ নামোতেহে দিগদাৰ পাওঁ মই দিগদাৰ পাইছোঁ আৰু আজি ৰিয়েলি বহুত গৰম আছে দেই আচলতে প্ৰথম গৰম পাইছোঁ যে আজি মানে ঠাণ্ডাৰ পাছত সেইটো কাৰণে চাগে বেছি গৰমটো ফিল হৈছে নৰ্মেলি মোৰ ইমান গৰম ফিল হৈ নাথাকে বাৰু ঘামো দেখিছে নাই তথাপিতো আজি মনটো ভালেই লাগিছে একদিন ঘৰতে সোমাই সোমাই অকল একেকেইটা মানুহৰ চেহেৰা হা নে নেকি তোমাৰ চাহ মিঠাই কি খাবা কা লাগান গোলাপ জামুন হ'ল সেইটো কাৰণে প্লাবিতা মই উঠি আহিছো এই কিবা এটা মাননি দিয়ে আশীৰ্বাদ ল'ব লাগিব তাৰপিছত দেখিও আহিলে দেখি কৈছো গামোচাখন তাৰ কাৰণে বিচনাত থৈ আহিছো সি ননাকে আহিছে আকৌ তাক পঠিয়াইছো গামোচাখন লৈ আহেগে ইমান যে ভাল লাগে নাম শুনি নহয় মোৰ বৰ ভাল লাগে আগৰ চাহ শুনিবলৈ নাপালোঁ আৰু কামৰ কাৰণে তাৰপিছত খালি আৰামছে শুনিলোঁ আৰু খানা সকলো ৰেডি হৈ গ'ল বৰ মানুহঘৰজনে আগতেও বনাইছে বহুত ধুনীয়া খানা বনায় তাকে মই মানুহজনক কৈছোঁ গোন্ধ লৈ আছোঁ বোলো বৰ ধুনীয়া গোন্ধ আই আছে বোলো মাছে আৰু বেলেগ তেনেকুৱা নহয় আৰু বনাই মেলি হৈ গ'ল এতিয়া নাম শেষ হ'ব হৈছে আৰু তাৰপৰা আমি আশীৰ্বাদ ল'ম সকলোৱে তাৰপিছত হৈ যাব খানা মানুহ ইমানখিনিয়ে বেছি নহয় আপোনাৰ 25 জনমান হ'ব টোটেল আৰু মাইকী মানুহ মিলাই মেলি বাকী আমাৰ মাহঁত ওচৰত থকালৈতো মাতিলোঁহেঁতেন আৰু শিৱসাগৰ যে আকৌ দূৰ আশীৰ্বাদ ল'লোঁ এতিয়া খানা বাঢ়িব লৈছে আৰু শুনি আছে তামোল ভাল নোপোৱাজনী ওচৰত আনি ধুনীয়াকৈ থৈ দিছে দুইখিনি মিঠাই খাব নি পেলাবি মিঠাই মই খাম আমি খানা খাম এফালে ধুনীয়া বতাহ মাৰি আছে আকৌ হয় নাই চালিয়া চালিয়া বতাহ মাৰি আছে হেল্ল' আপোনালোকক তাৰপিছত দেখুওৱা নহ'ল নহয় ভকতকত গ'ল তাৰপিছত আমি খালোঁ খোৱাটোতো অকণমান দেখিলে আপোনালোকে তাৰপিছত বস্তুবোৰ ওপৰৰ পৰা দিকিহঁতে আনিলে তাৰপৰা আমি কিটচেনৰ বাকী কামখিনি কৰিলোঁ ভিডিঅ' কৰা মানে শক্তি নাই এনেকুৱা ভাগৰ লাগিছে আছিলে গৰমটোৰ কাৰণে ঘামিছোঁ যে বেছি হেৰি লাগিছে তাৰপৰা মোৰ দৰৱ খাবলৈ আছিলে পটাপট দৰৱ খাই বাচনকেইটা ধুই মেলি দিলোঁ প্লাবিতাই কিটচেনটো হেৰিলে
হ্যাঁ আমি মই দেখাম বুলি ভাবিলো কিন্তু মোবাইলটো মানে হেৰি কৰিবলে হেৰিয়ে নহ'ল আৰু হাত পৰা তিতিয়ে গ'ল পটাপট সেইখিনি কৰি মেলি আজৰি হয় এতিয়া সব খতম কাম টেন 11:30 হ'ব হ'ল পুৰা ডান তো আজি ইমানতে সামৰিছৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিছে আপোনালোকে জনাব যদি চাই ভাল লাগিছে তেতিয়াহ'লে প্লিজ লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু আপোনালোকৰ আশীৰ্বাদ কৰিব দেই বাই বাই আকৌ নেক্সট ভিডিঅ' লগ পাই আছোঁ হে এতিয়া সব খতম সব ঘৰা ঘৰি আজিলৈ আৰু সামৰিছোঁ আৰু